Okay, my camera is thick. Oh, so I'm ready. Ho Hello everyone, welcome or welcome back to my YouTube channel. I know I have a lot of time for a video because I was so busy with my internals and I had a New Year holidays and I was so busy with my internals and I had a lot of vlogs so I am back with my juniors and I will make an introduction video for you so I hope you like this video and this is 2022 bachelor students and I will give you all the introduction to your name and corporate. So, hello everyone. My name is Wasifa Sultana. I'm Dhubri. My name is Rukshana Islam. I'm Bangaga. My name is Raiha Tasne. I'm Dhubri. Okay, so we have two Dhubri and Bangaga. Okay, so you can share your experience today. Do you have a problem? No. Okay, so you have to share your experience. Okay, so you have to share your first day experience in medical college. First day, jite ahi silo duro pada jite college khon dekhi silo, bohot madhe phurti lagi sille. Aro enega feel hoy sille ki finally gaya so admission lobo MBBS college hot. Iman time or pisot struggle korar pisot. Ane bohot montu bhal lagi sille, phale ma sille devta sille, bhaitya sille. Sobore bhal lagi sille, gadi di gaya silo. Aro jenege bhitor le humalo aro basi bhal lagi sille. So students bor asile admission loy sille ta. Chaotic mahal asile tatte mane sob admission loy asile bhal lagi sille. Dekhi college khon ite yate porhim aro 5.5 years thakim etu bhal lagise bo letia goisu ete amar senior bab lakok dekhisilu dada bilakok dekhisilu uniform pindi white coat pindi de white coat to sale mane ko lagi shamar din ahibo yaar ketim pisot amio pam hei white coat bahut bhal lagisil tetia na saiye thakisilu dada porahi ase So, if you have a question, you can see the first day dissection. You can see the cadaver and the environment. First, we have a gold dissection. We have a I'm going to go to the doctor.
আৰু তোলকে এৰে ঘৰত গৈ ফলা এক্স এক্স পঠানো নাই অলপমান বেছি দেখাই ফলা ঠিক আছে তো তোমালোকে কোৱা যে হস্পিটেল ভিজিট তোমালোকেতো কৰিছা ন ঠিক আছে আমি বাৰু সেইটো চান্স পোৱা নাছিলো তোমালোকে পাইছা এতিয়া তোমালোকে কোৱা কেনেকুৱা লাগিছে হস্পিটেল ভিজিট কৰি মানে কেনেকুৱা মানুহবিলাকে কেনেকুৱা ৰিয়েক্ট কৰে বা বাকী এনেকুৱা কেনেকুৱা লাগিছে মানে ফিলটো কেনেকুৱা হয় সেনেকুৱা এক্সপিৰিয়েঞ্চ কিবা বহুত ভাল লাগিছে হস্পিটেল ভিজিটৰ ৱাৰ্ডবিলাক দেখাইছে আমাক চালে তাৰপিছত মনত আছে নে কিবা কোনফালে কি আছে আৰু এনে ছিকিউৰিটি গাৰ্ডবিলাক এনে বেলেগ মানুহক কয় যে অ আপুনি অলপ ৰবাচোন ডক্টৰ খিনিক আহিব দিয়া ইমান ভাল লাগিছে শুনি চাইছো মই সৰু পোৱালিকেইটা চাই আছিলে আমাক কেইটা মানে কথা ক'ব পাৰে শিকা হৈছে মানে কথা শিকাব পাৰে ক'ব পাৰে তো সিহঁতে কৈ আছিলে এই ইমান কেইটা ডক্টৰ মা চোৱাচোন চোৱাচোন ইমান কেইটা ডক্টৰ আহিছে সোমালে চবে চাই থাকে মানে চব পেচেণ্টছ বোৰ হোৱাইট কালাৰ আমি পিন্ধি যাওঁ চাই থাকে ভাবে চাগে আমি ডক্টৰ হয় হৈ গৈছো আমি এইটো এজনে এজন পেচেণ্টে বা কিবা সুধি দিছে এনে মোক যে মেডাম এইটো ৱাৰ্ড কোনফালে মই নিজে নাজানো ফাৰ্ষ্ট ডে আহিছো এইটো ৱাৰ্ড বুলি কোনফালে ৱাৰ্ড বিলাক সুধি থাকে একদম শক হৈ আমি আমাৰ এতিয়াও এনেকুৱা হয় যে ক্লিনিকেল পষ্টিঙত যাওঁ আমাক কোনোবাই সুধিলে আমি নিজে পাহৰি যাওঁ কোনফালে আছিলে মানে মনতে নাথাকে ন এনেকুৱা হৈ যায় আৰু আমি ডক্টৰক দেখুৱাব গলেও নাজানো ক'ত যাব লাগে ছিকিউৰিটি সুধি যাওঁ ক্লিনাৰ বিলাকক সুধি যাওঁ দাদা এইটো কোনফালে বোলে এইটো অপিনি কওঁ দিলো অপিনি কওঁ মানে আমাৰ যেতিয়া গাড়ীৰ পষ্টিং হৈছিলে তেতিয়া মানে এনেকে যাওঁ ন মই বাচ্ছাবোৰ লাইক মানে ল'ব মন যায় আৰু এনেকে তো যেতিয়া যাওঁ তেতিয়া মানে চব মানে মাকবিলাকে দিয়ে আৰু এনেকে ভাবে মানে ডক্টৰ আহিছে তো দিওঁ আৰু বাচ্ছাটো একদম বাহিৰৰ মানুহে কয় যে বৰপেটা মাল্টি মেডিকেল কলেজ ফাৰ্মাচি ইমান ভাল নাই বা তেনেকুৱা কিবা কিবি আকৌ শুনিয়ে আহিছো তাৰপিছত আহি ইয়াতে বহুত ভাল পাইছো কেম্পাছ বহুত ভাল লাগিছে হোষ্টেল ভাল লাগিছে কলেজ বহুত ভাল লাগিছে প্লে গ্ৰাউণ্ড আছে বাসকলৰ বেচৰ লগত হাৰিছো কিন্তু আমি আমাৰ বেচৰ লগত হৈছিলে ন আমাৰ বেচৰ লগত হাৰিছো আমাৰ বেচৰ কোনো হেৰাব নোৱাৰে ভালে লাগিছে আৰু কেম্পাছটো বহুত ধুনীয়া বহুত এৰিয়া আছে আৰু চাৰিটাত যেতিয়া ক্লাছ শেষ কৰি আহো এই খোজকাঢ়ি ভাল লাগে খোজকাঢ়ি আহোতে ভাল লাগে মানে মুডটো তাতে লাইট হৈ যায় সন্ধিয়া নিজৰ ঘৰ টাইপ হৈ যায় আৰু একদম এণ্ড এট লাষ্ট তোমালোকে কিবা টিপছ দিবা নেকি নিজ ষ্টুডেণ্টবিলাকৰ কাৰণে কিবা কৈ দিয়া আৰু যিহেতু মানে যিহেতু সিহঁতে প্ৰিপেৰেশ্যন কৰি আছে এতিয়া মইতো কওঁ যে তোমালোকে কনচিষ্টেঞ্চিটো বহুত ভালকৈ মেইনটেইন কৰিবা সেইটোৱে মানে বহুত ইম্পৰ্টেণ্ট হয় ৰেগুলাৰ থাকিব অলপ স্মল ইণ্টাৰভেলছত পঢ়িলেও পাৰি এইটো বহুত কনচিষ্টেঞ্চিটো বহুত মেটাৰ কৰে হাৰ্ড ৱৰ্কটো অভিয়াছলি বহুতে কৰে লগত স্মাৰ্ট ৱৰ্কটোও কৰিবা আৰু ফোনটো যদি ইউজ কৰি আছে সেইটো বেষ্টটোৱে কিমান কেনেকৈ পচিবল সেইটো সেনেকৈ ইউজ কৰিবা ডিষ্ট্ৰেকশ্যনৰ পৰা দূৰত থাকিবা এণ্ড লাষ্টলি নেভাৰ গিভ আপ অল দ্য বেষ্ট টু এভৰিওৱান হু আৰ গোইং টু এপিয়াৰ ফৰ নীট দিছ টাইম So with this, I'm going to end this video here. আপোনালোকে যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব এণ্ড হোপফুলি এই ভিডিঅ'টোৱে নীট এস্পাইৰেণ্টছবিলাকক মটিভেট কৰিব এণ্ড বাকী কলেজৰ ইহঁতৰ যিবোৰ ফ্ৰেণ্ডছ আছে সেইবিলাকক গম পাবি ইহঁতে ইয়াতে কি কি এক্সপিৰিয়েঞ্চ কৰি আছে তো সেয়াই আৰু এণ্ড মই ভিডিঅ' আনি থাকিম কিন্তু অলপমান ডিলে হ'ব বিকজ মোৰ ফাইনেল ষ্টাৰ্ট হৈ আছে মাৰ্চৰ পৰা চ' অকণমান গেপ বেছি থাকিব এইকেইটা দিন বাট মই আকৌ কণ্টিনিউ কৰিম পিছত গৈ পেলাই চ' আপোনালোকে ছাপৰ্ট কৰি যাওক এণ্ড মোৰ ভিডিঅ'বোৰ চাই যাব এণ্ড লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব থেংক ইউ বাই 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 কি কোৱা
আনুমিতা আছে হেল্প কৰিব আনুমিতা আনুমিতা মেকআপ কৰি আনে তুলা মেকআপ কৰি আনে আর বেলে স্টুডেন্টস বা মেডিকেল কলেজে বৰপেটা মেডিকেল ও ভাবিছো মানে কি কম ফাকুলদিন আলী আহমেদ মেডিকেল কলেজ এন্ড হসপিটাল বৰপেটা এটা জোশ জোশ নতুন আছে হেকাটে গুটে খন কব নহলে অলপ পাগল কি কথা বৰপেটা মেডিকেল কলেজ তাহলে দেখো কৰো কলেজ স্পেলিং টু কোয়াসুন FAAMCH আই ডাবল ই আই পাইছে আপতে সবে ডেটা যেটা আমি ডিক্লেয়ার করো এটা কি ক্লিয়ার করিছ